and good afternoon. Monitor notun le video le punor bar swagatam janaisu. So dia hi. Dati dan. Dino school pa ahile phale amar ba. Hello. Hello. Ki khobor? Nam boriya. Pura furi ase na. Furi ase. Aji koy ase. Aji ulai ase. Mane pura hisabot bazar hai kori ase hare. Aji finally ulai ase ami Christmas resort. Location to ki asile? Maku. আমার ঠুনঠুনে আকো ফুরি বড় ভাল পায় দেখিছনে পুরা নাসি বলে লাগি গল মানে রিলস কি যে হব বার জি কি নহক আমি গই আছো পাম গই আর হল পাছতে বলে আপনা লৈ যাও খুব ধুনিয়া এখন রিসর্ট লে হুমায়ে সারি ফলে মন করেছিল কি মান যে ধুনিয়া লাগিছিল কেবল খেউজিয়া কেবিন টু লয়ে আমি লড়া লড়ি কয়ে খানা অর্ডার দিছিল যেহেতু একদম লাঞ্চর টাইম আছিল ভাবিলো পটাপট খাই লো খাই সিহঁতক খেলিবলৈ লৈ যাম যিহেতু আমি খেলিবলৈ যোৱাটোৱে আমাৰ মেইন মটিভ আছিল ডিব্ৰুগড় তেনেকৈ ডাঙৰ পাৰ্ক নাই ভাবিলোঁ সেই পাৰ্কখনলৈকে লৈ যাওঁ বহুত বেছি খেলনা বস্তু আছে আৰু পোৱালিখিনি ইমান ভাল পাইছিলে নহয় আপোনালোকক অলপ পাছত দেখুৱামেই অকণমান ৰ'ব আৰু এতিয়া আমি লাঞ্চত কি লৈছোঁ সেয়াও আপোনালোকক অকণমানকৈ দেখুৱাই দিওঁ চিম্পল দেখিছে আপোনালোকে চিকেনৰ দুটামান আইটেম আছিল লগতে ডাল জিৰা ৰাইচ এয়া আমাৰ ধুনধুনে খুব ভাল পাইছিল খাই হেনো আমিও এটাই পটাপট খোৱাত লাগিছোঁ চবেই ডিষ্ট্ৰিবিউটৰ লাগি আছে মই পূৰা ভিডিঅ'ত এইফালে এতিয়া মই খোৱাত লাগি গ'লোঁ ধুনধুন একদম পূৰা লৈছে খাওক নাখাওক কিন্তু ল'বলৈ শিকিছে আৰু এইফালে ভিন্দক মই কামোৰ দি আছিলোঁ যিহেতু আমি লওঁতে লওঁ কিন্তু বস্তুবোৰ আচলতে ফিনিছ কৰিবগৈ নোৱাৰোঁ কিন্তু আমাৰ জেন্টছ পাৰ্টি গোটেইবোৰ চপাই গুচাই লৈ খোৱাত লাগিলে এই চাকচোন শালিকাকেইটা ইমান মৰম লাগিছে আৰু আমি আহিলোঁ এবাৰ ট্ৰেইনত উঠিবলৈ বাচ্চাৰ লগত বাচ্চা হৈ দিলোঁ তেওঁলোকে ক'লে আপোনালোকেও পাৰিব উঠকেই একদম আৰু ৰ'বলৈ সময় নাই পূৰা বহি দিলোঁ মজা লাগিল আৰু এইবাৰ আহিলোঁ একদম পানীৰ মাজলৈ দেখিছেনে আমাৰ ইহঁতক যিহেতু বহুত বেছি গৰম আছিলে সেইদিনাখন ভাবিলোঁ নমাই দিওঁ বেলেগ এনজয় কৰিলে কৈছোঁ নহয় মৰম ধুন ধুন মৌ ভাৰ্বিনা একদম পূৰা খেলিলে আৰু সঁচাকৈ ন এইবিলাক মমেণ্ট মানে সদায় পোৱা নাযায় যিহেতু আমাৰ বাই ভনী গোটেইকেইজনী লগ হৈছোঁ আমাৰ বাচ্চাকেইটাই কিমান যে এনজয় কৰিছে ৰ'ব পাছত লগ পাই আছোঁ দেই আকৌ হে এভৰিৱান বহুত সময়ৰ মূৰত ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ কালি ফুৰি চাকি আহিলোঁ আহি মেলি পাই আকৌ বাহঁতো গ'ল ঘৰলৈ যিহেতু তাহাঁতি নগাঁৱৰ পৰা আহিছে ত' অকণমান টাইমিংটো মিলাই আমাৰ ঘৰলৈ লৈ গ'লোঁ আকৌ নিমিলে মোৰ কাইলৈ মই ৱেডিঙৰ কামবোৰ ষ্টাৰ্ট আহি বাপেক জীৱৰ কথা সেইখিনি নহয় চ' আমি আজি আকৌ গৈ আছোঁ ডিব্ৰুগড়ৰ এইচ এম ৰিজৰ্ট হয়নে ক'ত গৈ আছোঁ তহঁতন এইচ এম ৰিজৰ্ট এইচ কালি যিহেতু ভালকৈ ভিডিঅ' ফিনিচিং কৰিবলৈ নহ'লে যি কি নহওক আজি আকৌ এইচ এম ৰিজৰ্টলৈ লৈ আহিছোঁ আপোনালোকে গম পাইছে ইয়াতো সেই একেই সোমায়ে চাৰিওফালে সেউজীয়া কিমান যে ভাল লাগে আৰু তাতে যিকেইটা কটেজ বনাই থৈছে মানে বিল্ডিংকেইটা কি যে সুন্দৰ তাত থাকিলে এনেকুৱা লাগে ক'ৰবাত ফৰেইন কাণ্ট্ৰিত আছোঁ বিৰাট বেছি ভাল লাগে আৰু একদম ফুলৰ কি ধুনীয়া ডেক'ৰেশ্যন চাওকচোন ইমান ভাল লাগিছে এইটো যে দেখিছে ৱেডিং হল আমি ষ্টাৰ্টাৰ হিচাপে কিবাকিবি এনেকৈ লৈছিলোঁ ফ্ৰেঞ্চ ফ্ৰাই বেবিকৰ্ণ কফি আৰু আমি আবেলি সময়ত গৈছিলোঁ গতিকে বৰ লাইটকৈ এনেধৰণে খাই মেলি অলপমান বাচ্চাখিনিক খেলালোঁ আৰু মোৰ অকণমান মিটিং এখন আছিল মিটিংখন এটেণ্ড কৰিলোঁ তাতে কৰাৰ পিছতেই আমি ওলাই আহিলোঁ নেক্সট আকৌ মেকআপত লগ পাইছোঁ বোলো কেইটামান মেকআপ আছে এয়া মোৰ আজি ইভিনিঙত কেইটামান মেকআপ আছিল তাকে ভাবিলোঁ অকণমান কেইটামান ক্লিপ আপোনালোকক দেখুৱাই দিওঁ এইটো ছেকেণ্ড মেকআপ আৰু দুটা মেকআপ আছে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব হা আৰু এটা আছিলে এইটো এইকেইটা মেকআপ মোৰ বৰবৰুৱাতে আছিল প্ৰথমকেইটা মোৰ আগেহেম বজাৰৰ ফালে আছিল কেনেকুৱা লাগিছে ক'ব হা মোৰ কিন্তু বহুত বেছি ভাল লাগিছিল চিম্পল চিম্পল লুক দিছোঁ আৰু এটা এইটো এতিয়া বাই বাই আকৌ কাইলৈ মৰ্ণিং লগ পাই আছোঁ দেই গুড মৰ্ণিং একদম ৰাতিপুৱা ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ এতিয়া পাইছে প্ৰায় 5টা আৰু আমি ওলাইছোঁ মেকআপৰ কাৰণে আজি 21 তাৰিখ আৰু আজি সাংঘাতিক বুকিং আছিল কিন্তু তাৰে ভিতৰতে 3টা লোৱা হ'ল এতিয়া ৰাতিপুৱাই যাম আমি মৰাণ তাৰপিছতে আহি কুটুহা আৰু তাৰপিছতে আহি লাচিত নগৰ মানে ডিব্ৰুগড় গতিকে 3টা মেকআপ কণ্টিনিউ কৰা হ'ব চাই থাকিব আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে আৰু এতিয়া একদম গা পা ধুই আহিছোঁ মিষ্টাৰে বনাই দিছে চাহ আৰু লগতে দিছে কৰ্ণফ্লেক্স খাই লওঁ
আৰু তাৰ পিছতে উলাই যাম আৰু তাৰ আগতে ধূপ দালি বুলি আছে মই উলাই লৈছোঁ প্ৰথম তাৰ পিছত ধূপ দালি মিডিয়া চাফা চাফা কৰি তাৰপিছত খাই তাৰপিছত ওলাই যাম চাই থাকিব একদম তিনিটা ব্ৰাইড দেখুৱাই থাকিম কিন্তু ৰাতিপুৱাটো এংগেজমেণ্ট হয় সেয়াই আৰু দেখুৱাই থাকিম একদম ধুনীয়াকৈ চাই থাকিব আৰু শেষলৈ জনাব চাই কেনেকুৱা লাগিল ধূপদালি লৰালৰিকৈ ভাবিলোঁ ওলাই লওঁ এতিয়া আমি গাড়ীত বহি পিনেহে আকৌ ভিডিঅ' কণ্টিনিউ কৰিম দেই ৰ'ব আৰু আমি ৰেডি হৈ পুৰা গাড়ীত বহিলোঁ আৰু না এতিয়া একদম গৈ থাকিম গুড মৰ্ণিং আহি পাই গ'লোহি আৰু এয়া হৈছে আজি মোৰ ব্ৰাইড এংগেজমেণ্ট আছে তাই তোমাৰ নামটো কোৱা আংগিৰা হেন্দি অ'কে তাই মেকআপৰ পিছত ক'ব তাই মেকআপটো লৈ কেনেকুৱা লাগিল না অ'কে কেনেকুৱা লাগিলে কোৱা মেকআপটো লৈ বহুত ভাল লাগিছে এণ্ড থেংক ইউ ছ' মাছ মই যেনেকুৱা বিচাৰিছিলোঁ তেনেকুৱা তুমি বনাই দিলা লুকটো তোমালৈ বহুত মৰম আৰু বেষ্ট উইচেছ থেংক ইউ অ'কে গিৰা এতিয়াতো তোমাক সজাই পৰাই দিলোঁ নেক্সট তুমি এতিয়া মেকআপখিনি ৰিমুভ কৰিব লাগিব তাৰ কাৰণে মোৰ ফালৰ পৰা এটা সৰু তোমাৰ মেকআপ ৰিমুভিং কিট দিছোঁ থেংক ইউ ৱেলকাম অ'কে মেকআপ চেকআপ কমপ্লিট কৰি বাই বাই আকৌ লগ পাম ন ঠিক আছে হে গাইজ এয়া হৈছে আজি মোৰ ছেকেণ্ড ব্ৰাইড তো তাইক সোনকালে মই ৰেডি কৰি লওঁ বুলি ভাবিছোঁ আপোনালোকক দেখুৱাই দিছোঁ এয়া হৈছে তাইৰ লুক কেনেকুৱা লাগিছে আপোনালোকে জনাব খুব ধুনীয়া এটা পিংক কালাৰ পিন্ধিছে এতিয়া বলক লৈ যাওঁ থাৰ্ড নম্বৰ ব্ৰাইডগৰাকী ঘৰলৈ এইফালে পূৰা ৰেডি কৰি ল'লোঁ কিন্তু ভিডিঅ' জানানে লেণ্ডস্কেপ কৰি লোৱাই নহ'লে গতিকে এনেধৰণে দি দিছোঁ এয়া হৈছে তাইৰ ফাইনেল লুক কেনেকুৱা লাগিছে কমপ্লিটকৈ আজি জনাব দেই আৰু খুবেই এটা ভাল লগা কথা আজি মোৰ ষ্টুডিঅ'ত নান্দিনীবা পিছত কৈ আছোঁ ৰ'ব হেই নন্দিনীবা হেল্ল' কি খবৰ খুব ভাল খবৰ দিনৰ মূৰত এটা মেকআপ মই কৰিবলৈ সুবিধা পালোঁ কেনেকুৱা লাগিলে মেকআপটো খুব ভাল লাগিলে মোৰ আজি মই মোৰ শোভাযাত্ৰা এখন আছে ধেমাজিত আৰু বৰ্তমান মই ডিব্ৰুগড়ত মই ভাবিলোঁ যে পণ্ডিতৰ ওচৰলৈ যাওঁ ৰেডি হৈ লওঁ গতিকে খুব ধুনীয়াকৈ তাই মোক কাপোৰযোৰ পিন্ধাই দিলে আৰু ধুনীয়া এটা একদম ন' মেকআপ লুক এটা নিউড মেকআপ মোক দিলে আৰু লগতে ধুনীয়াকৈ খোপাটো ক্লিনকৈ মই বান্ধি দিলে খুব ভাল লাগিছে বনিতা তুমি সদায় এনেকেই ধুনীয়া ধুনীয়া মেকআপ কৰি থাকা আৰু আগুৱাই গৈ থাকা তাকেই মই কামনা কৰিলোঁ থেংক ইউ বিহুৰ শুভেচ্ছা থাকিল তোমালৈও থাকিল ৰঙালী বিহুৰ শুভেচ্ছা ঠিক আছে থেংক ইউ বাৰ মুখেৰে শুনিলে সকলোখিনি কথা আৰু বহুত বহুত থেংক ইউ যে তুমি ইমান ব্যস্ততাৰ মাজত আমাৰ ষ্টুডিঅ'লৈ আহি ইমানৰ মাজত যে তুমি মোক চুজ কৰিলা মোৰ হাতেৰে মেকআপ ল'ম বুলি তাৰ বাবে বহুত বহুত থেংক ইউ আৰু একেবাৰে শেষত মোৰ আৰু এগৰাকী খুব মৰম লগা ব্ৰাইডৰ এটা লুক আপোনালোকক দেখুৱাই দিছোঁ এয়া হৈছে তেওঁৰ জোৰোণ লুক আৰু ৰিচেপশ্যন লুকটো অকণমানকৈ দেখুৱাই দিছোঁ আৰু এয়া হৈছে তাইৰ ৰিচেপশ্যন লুক কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু একেবাৰে লাষ্টত এটা খুব ধুনীয়া এলিগেণ্ট লুক আপোনালোকক দেখুৱাইছোঁ একদম নিউড মেকআপ আৰু ভাবিছোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰি দিওঁ যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ চেনেললৈ ছাবস্ক্ৰাইব কৰিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মই বন্দিতা আপোনালোকৰ মাজলৈ আহি মাজিলোঁ বাই বাই